আধৰুৱা প্ৰেমৰ কাহিনী। কবি মানৱজ্যোতি ডেকা। ওলাই যাওঁ আজি অকণমান হৃদয়ৰ লগত বিচ্যুতিৰ কথা পাতিবলৈ। চিনাকি হয়তো বহু যুগৰে আছিল তোমাৰ লগত। চিনাকি চিনাকি লগা মনটোত অচিনাকি ভাৱ এটাই বাৰ বাৰ হেঁচা মাৰি ধৰিছিল। যান্ত্ৰিকতাৰ পৃথিৱীত ফেচবুকৰ সেই পৃষ্ঠাত তোমাৰ সৈতে প্ৰথম কথা হৈছিল, আৰু সেই কথাই যে শব্দ হৈ এদিন জীৱনলৈ আহিছিল। কেতিয়াবা কাৰোবাৰ অনুভৱ হৈছে নে নাজানো, কিন্তু মোৰ হৈছে কেতিয়াবা একেবাৰে হুলস্থুল পৰিৱেশত এটি শব্দই মোৰ কাণত আহি পৰাত মই পিছফালে চোৱাতেই তোমাক প্ৰথম দেখিছিলো, আৰু দেখিয়েই তোমাৰ প্ৰেমত পৰিছিলো। এনেদৰে যেন যান্ত্ৰিকতাৰ পৃথিৱীত মই নিজকে হেৰুৱাই পেলাইছিলো। তুমি, মই আৰু সেই পাৰ্কত হাতে হাত ধৰি যে সপোন ৰচিছিলো, ৰাস্তাৰ কাষত থকা ফুলবোৰ তোমাৰ মেঘালী চুলিকোছাত বান্ধি দিছিলো, একেলগে যে আমি পানী পুৰি খাইছিলো, সেইবোৰ মোৰ যেন আজি নহয় যুগৰহে চিনাকি চিনাকি লাগিছিল। ইমানবোৰ হোৱাৰ পিছতো যেন আধৰুৱা কিয় হৈ ৰয় স্মৃতিবোৰ? নে যান্ত্ৰিকতাৰ বাবে, নে সময় নিশিকালে, নে কেতিয়াবা পৰিস্থিতিও কৰে নহয় প্ৰতাৰণা? নে মই ভাবি থকাৰ দৰে একোৱেই নাছিল নেকি? এনেবোৰ প্ৰশ্নই হৃদয়ত বিচ্যুতি ঘটায় আজিও। অপেক্ষা, সেই অপেক্ষা শব্দটো মোৰ যে বৰ প্ৰিয় জানানে। অপেক্ষাৰ অন্ত যে মধুৰ লগন হয়। অপেক্ষা মাথো সেই দিনটো য'ত তুমি মোৰ আৰু মই তোমাৰ হৈ ৰম। তোমাৰ হ'ব নোৱাৰিলেও তোমাৰ হাঁহিৰ কাৰণ হৈ ৰম। তোমাৰ জোনাকী হ'ব নোৱাৰিলেও অমানিকাৰ আকাশতো উজলি উঠিম এটি তৰা হৈ। প্ৰেম নামৰ শব্দটো বৰ জটিল, বুজিবলৈ শুনি দুখন হৃদয়ৰ প্ৰয়োজন। প্ৰেমৰ অৰ্থ নুবুজাকৈ হেনো বহুখিনি হৈ যায় কোনো নজনাকৈ। প্ৰেম নামৰ শব্দটোৰ লগত মই মোকাবিলা কৰা বাদ দিছো। এই প্ৰেমে এটি মিঠা হাঁহিৰ মানুহক উজাহাত পৰিণত কৰিব ধৰিছে, আৰু মোৰ এই চিনাকি চিনাকি লগা মনটোত অচিনাকি ভাৱ এটাই আজিও অচিনাকি হৈয়ে ৰ'ল। সেই যান্ত্ৰিকতাৰ পৃথিৱীত ফেচবুকৰ পৃষ্ঠাত তোমাৰ সৈতে প্ৰথম কথা হোৱা দিনবোৰ আজিও মোৰ হৃদয়ত বেছিকৈ পৰে।